हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं rzktutorial आपनोके চাইছে rzktutorial। আজিৰ এই ভিডিওটো আলোচনা কৰিম যে হায়াৰ সেকেন্ডাৰী ৰুটিনৰ বিষয়ে। হয় ফ্ৰেন্ড, আপোনালোকে এটা ৰুটিন স্ক্ৰিনত চাবলৈ পাইছে যে আসাম এইচএস 12 ৰুটিন 2020 সাবজেক্ট ওয়াইজ ডিটেইলস। হয়, আপোনালোকে এই ভিডিওটো সম্পূৰ্ণকৈ ডিটেইলস পাব। এটা ৰুটিন ওলাইছে গুগলত, তো আপোনালোকৰ সেই গুগলৰ পৰা ৰুটিনটো মই ডাউনলোড কৰিছোঁ। তাৰ পিছত আপোনালোকক দেখুৱাম যে কোন দিনা কি আছে আৰু এই ৰুটিনটো হসা নে মিছা সকলোখিনি কথা আমি এই ভিডিওটো ডিসকাস কৰিম। তো আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবৰ কাৰণে। এই ৰুটিনটোৰ মতে 12 তাৰিখত আছে ইংৰাজী আগবেলা আছে। তাৰ পিছত আপোনাৰ 14 ফেব্ৰুৱাৰীত আছে বিজনেস স্ট্যাটিস। আপোনাৰ আছে 15 ফেব্ৰুৱাৰীত আছে জেনাৰেল ফাউন্ডেশন কোর্স 2 আৰু পিছবেলা আছে কেমিস্ট্রি। আৰু 16 ফেব্ৰুৱাৰী স্যাটাৰডে হেতুত আছে এডভান্স ল্যাঙ্গুয়েজ আরবিক ফার্সিয়ান সংস্কৃতি। 18 ফেব্ৰুৱাৰী ফিজিক্স একাউন্টেন্সি। তার পিছত আপোনাৰ 21 ফেব্ৰুৱাৰী ম্যাথমেটিক্স আছে আৰু পিছবেলা আছে এডভান্স সংস্কৃতি। 23 ফেব্ৰুৱাৰী আছে আপোনাৰ এডুকেশন কমার্শিয়াল ম্যাথমেটিক্স এন্ড স্ট্যাটিক্স। তার পিছত 25 ফেব্ৰুৱাৰী আছে মডার্ন ইন্ডিয়ান ল্যাঙ্গুয়েজ অল্টারনেটিভ ইংলিশ। এইখিনি আছে। তাৰ পিছত তলত আৰু আছে, সেইখিনি আপোনালোকক নেদেখাও। ইয়াতে আপোনালোকৰ কনফিউজটো মই ক্লিয়াৰ কৰি দিম, কিয়নো অলৰেডি হোৱাটছএপত বহুতেই যিসকলে মোৰ ছাবস্ক্ৰাইবাৰ আছে সিহঁতে অলৰেডি মোক কমেণ্ট কৰিছে বা হোৱাটছএপতো SMS কৰিছে যে দাদা ৰুটিনটো ভাইৰ হৈছে, তো আপুনি ৰুটিন পাইছেনে নাই। মই কৈছোঁ যে সেইটো সম্পূৰ্ণ ফেক ৰুটিন, কিয়নো এতিয়ালৈকে অফিচিয়েলি কোনো ধৰণৰ ৰুটিন পাব্লিক হোৱা নাই। তো আপোনালোকক ইয়াত মই স্ক্ৰিনত আৰু এটা ডেট দেখুৱাই দিম। তো স্ক্ৰিনত চাওক, মই দুটা পেজ একলগে কৰিছোঁ যে 16 ফেব্ৰুৱাৰীটো যেটো আছে স্যাটাৰডে ৰুটিন মতে আছে, আৰু ইয়াত 2020 চনৰ ফেব্ৰুৱাৰী মাহৰ ক্যালেন্ডাৰ মতে 16 ফেব্ৰুৱাৰী আছে সানডে। তো সানডে তো এক্সাম নহয়, তো সম্পূৰ্ণ এই ৰুটিনটো ফেক ৰুটিন, কিয়নো এই ৰুটিনটো বহুতেই ডাউনলোড কৰিছে আৰু বহুতেই কৈছে যে 12 তাৰিখৰ পৰা আমাৰ এক্সাম আৰম্ভ হ'ব, আমি ৰুটিনখন পাই গৈছোঁ। কিন্তু মই বাৰবাৰ কৈছোঁ যে এতিয়ালৈকে কোনো ধৰণৰ অফিচিয়েলি ৰুটিন পাব্লিক কৰা নাই। আপোনালোকে নিশ্চয় সেই ৰুটিনটো মিলাব, ৰুটিনটো চাব। যোৱাবাৰৰ ৰুটিন, এইবাৰৰ নতুন ৰুটিন এতিয়ালৈকে অহা নাই, ডিসেম্বৰতহে ৰুটিন আহিব। তো ফ্ৰেন্ড, আজিৰ ভিডিও মানে যদি ভাল লাগিছে নিশ্চয় শ্বেয়াৰ কৰি দিয়ক।